নমস্কাৰ। সৰু সৰু কিন্তু ভয় লগা কিছু ভৌতিক ঘটনা লৈ মই ঝেৰণা আহিছোঁ আপোনালোকৰ কাষলৈ। আৰু আজি লৈ আহিছোঁ ৰাজস্থানৰ চন্দেৰা গাঁৱৰ পৰা ৰাজকুমাৰ ৰাওৱে লিখি পঠিওৱা এক বৰ শিহৰণকাৰী অভিজ্ঞতা। ৰাজস্থানৰ এইখন গাঁৱত এসময়ত এগৰাকী মহিলা ভূতৰ বিৰাট আতংক আছিলে আৰু ৰাজকুমাৰ ৰাওৱে তেওঁৰ কেইজনমান বন্ধুৰ লগত মিলি সেই মহিলা ভূতগৰাকীক গাঁৱৰ পৰা আঁতৰাবলৈ সক্ষম হৈছিলে। কিন্তু তেওঁ নাইকিয়া হোৱাৰ পাছৰে পৰা এটা মূৰ্কতা ভূতে সেই গাঁওখনত আকৌ আতংকৰ সৃষ্টি কৰিলে। যিসকলে ইতিমধ্যে স্ত্ৰী টুখন চাইছে তেওঁলোকে নিশ্চয় গম পাইছে মই কাৰ কথা কৈছোঁ। হয়, এইমাত্ৰ চিনেমাখন চাই আহিলোঁ, তামাম এণ্টাৰটেইনিং এখন চিনেমা, বিৰাট বেছি ভাল লাগিলে, বিৰাট হাঁহিলোঁ আৰু মাজত মানে দুটামান এনেকুৱা চিন আছিলে মানে একদম চিঞৰি দিব মন গ'ল, ভয়ো লাগিলে বিৰাট। হয়, মোৰো ভয় লাগে, নলগা নহয়। গতিকে যিসকলে এতিয়ালৈকে চোৱা নাই যাওক স্ত্ৰী চিনেমাখন চাওক আৰু দুটামান বিৰাট মানে আপোনালোকৰ কাৰণে ছাৰপ্ৰাইজ আছে, ফেভৰেট এক্ট্ৰেছ কিছুমানকো হয়তো আপোনালোকে দেখিব পাৰে। গতিকে এবাৰ চাই আহক আৰু জনাওক কেনেকুৱা পালে।